নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আহক তুলা ৰাশিৰ প্ৰধান গুণসমূহৰ বিষয়ে জানি লওঁ। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তুলা ৰাশিৰ মানুহসকল যথেষ্ট সত্যপৰায়ণ হয়। তেওঁলোকে যথেষ্ট জনা বুজা আৰু বুদ্ধিয়ক হয় আৰু তেওঁলোকে যাৰ ওচৰত প্ৰেম পায় তেওঁৰ লগত গোটেই জীৱনভৰ সম্পৰ্ক ধৰি ৰাখে। তুলা ৰাশিৰ লোকসকল শান্তসৌম্য হয়, লগতে চকুৰ এটা উজ্জ্বলতা থাকে আৰু এওঁলোক দেখাটো সুন্দৰ আৰু আকৰ্ষিত হয়। এওঁলোক সদায় আনক সহায় কৰাত পাকৈত ধৰে, লগতে কেতিয়াও উদ্যম নেৰুৱায় আৰু সদায় স্নেহশীল ব্যক্তি হয়। এওঁলোকৰ ব্যৱহাৰ মাৰ্জিত হয়, লগতে বন্ধুসকলৰ মাজত এওঁলোক জনপ্ৰিয় হয় আৰু কিন্তু এওঁলোকৰ বন্ধুৰ সংখ্যা যথেষ্ট কম। এওঁলোকৰ ব্যক্তিত্ব ইমানেই প্ৰভাৱশালী হয় যে সেই ব্যক্তিত্ব সহজতে কাৰোবাক আকৰ্ষণ কৰিব পাৰে। এই লোকসকলে ঘৰ সজায় আৰু নিজকে সজায় খুব ভাল পায়, লগতে এওঁলোকে কলা সংগীত আদিত যথেষ্ট পাকৈত হয়। এইসকল লোকে বেছিভাগ ঘৰত থাকি ভাল পায় আৰু কলা সংগীত খেল আদি ৰুচিৰ লগত জড়িত হয়। এওঁলোকে নিজৰ ব্যৱহাৰ আৰু আদৰ্শবাদৰ মাজত ভাল সন্তুলন কৰিব জানে। এওঁলোকে কোনোদিন অন্যায় দেখিব নোৱাৰে, এওঁলোকে সদায় ন্যায়প্ৰিয় মানুহ হয়। এওঁলোকে সদায় নতুন জ্ঞান আৰ্জন কৰিবলৈ যথেষ্ট ভাল পায়। বন্ধু বান্ধৱীসকল, এয়া আছিল তুলা ৰাশিৰ কেইটামান প্ৰধান গুণ। যদি আপোনালোকৰ গুণবোৰো ইয়াৰ লগত মিলিছে তেনেহ'লে তলত কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।